নমস্কাৰ এই মুহূৰ্ত লাইভ হৈছে দিনটোৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 9 জানুৱাৰী। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও ডাঙৰ খবৰ। আৰু এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। বিতৰ্কৰ মাজত সোমাই পৰিছে বদৰুদ্দিন আজমল। হয় বন্ধু বান্ধৱীসকল, বদৰুদ্দিন আজমলে মুছলমান ছোৱালীসকলক লৈ কৰিছিল এক ডাঙৰ মন্তব্য। এই মন্তব্যৰ পিছতে এতিয়া পুনৰ বিতৰ্কত সোমাই পৰিছে বদৰুদ্দিন আজমল। কি মন্তব্য কৰিছিল বদৰুদ্দিন আজমলে সবিশেষ জনাইছো, ভিডিঅ'টো চাই থাকিব। পুনৰ লিপষ্টিক বিতৰ্ক। লিপষ্টিক লোৱা ছোৱালী দেখিলে সহ্য নহয় বদৰুদ্দিন আজমলৰ। মেকআপ লোৱা ছোৱালীকো বেয়া পায় বদৰুদ্দিন আজমলে। মুছলমান ছোৱালীয়ে লিপষ্টিক কিয় লগাব লাগে বুলি মন্তব্য কৰে বদৰুদ্দিন আজমলে। মুছলমান ছোৱালী হৈ হিজাব কিয় পৰিধান নকৰে? মূৰত দুপাত্তা নোলোৱা ছোৱালীক বিয়া নাপাতিব মুছলমান যুৱকে। মুছলমান যুৱতীক নীতি শিক্ষা দিবলৈ গৈ পুনৰ চৰ্চাত সোমাই পৰিছে বদৰুদ্দিন আজমল। হিজাব নিপিন্ধা যুৱতীৰ সৈতে বিয়াত নবহিবলৈ মুছলমান যুৱকক দিলে পৰামৰ্শ। ৰাম মন্দিৰ সন্দৰ্ভতো মন্তব্য কৰে বদৰুদ্দিন আজমলে। জানুৱাৰীৰ 20 তাৰিখৰ পৰা 25 তাৰিখ পৰ্যন্ত মুছলমানসকলক ৰেল যাত্ৰা নকৰিবলৈ পৰামৰ্শ আগবঢ়ায় বদৰুদ্দিন আজমলে। বিজেপিৰ পৰিকল্পনা ভাল নহয়, মুছলমানে শান্তি সম্প্ৰীতি বজাই ৰাখিব লাগিব। পুনৰ লিপষ্টিক বিতৰ্কত সোমাই পৰা দেখা গৈছে বদৰুদ্দিন আজমলে। যিসকল মুছলমান যুৱতীয়ে দুপাত্তা নহয় মুখত লিপষ্টিক গঢ়ে, সেইসকল মুছলমান যুৱতীক মুছলমান যুৱকে বিয়া নাপাতিব বুলি মন্তব্য কৰে বদৰুদ্দিন আজমলে। পুনৰ অনিৰ্দিষ্ট কাললৈ বন্ধ হৈ পৰিব ওলা উবেৰ নৈশ বাছ চিটি বাছ। হয় বন্ধু বান্ধৱীসকল, পুনৰ চালকৰ প্ৰতিবাদ আৰম্ভ হ'ব অসমত। অনিৰ্দিষ্ট কাললৈকে বন্ধ হৈ পৰিব নৈশ বাছ চিটি বাছসমূহ। অনিৰ্দিষ্ট কাললৈ ৰাজপথত নচলিব অলা অবেৰ নৈশ বাছ চিটি বাছ। বিহুৰ পাছতে আন্দোলনৰ দিন ঘোষণা কৰিব চালক সন্থাই। ঘোষণা কৰিলে সদৌ অসম মটৰ শ্ৰমিক যুটীয়া পৰিষদে। মাঘ বিহুৰ পাছতেই ধাৰাবাহিক আন্দোলন কৰিব মটৰ শ্ৰমিক সন্থাই। হয়তো অনিৰ্দিষ্ট কাললৈ বন্ধ হ'ব পাৰে বাণিজ্যিক বাহনৰ চলাচল। পৰিমল শুক্লবৈদ্যৰ মন্তব্যই খলঠেকত পেলাইছে চালকসকলক। বিভাগীয় উচ্চপদস্থ বিষয়ে আশ্বাস দিছিল চালকসকলক, বিপৰীত মন্তব্য দি চালকক সকিয়নি দিয়ে পৰিবহণ মন্ত্ৰীগৰাকীয়ে। অনিৰ্দিষ্ট কাললৈকে ৰাজপথত নচলিব অলা অবেৰ নৈশ বাছ চিটি বাছ ইতিমধ্যে ডাঙৰ খবৰ লাভ কৰা গৈছে। বিহুৰ পাছতেই আন্দোলনৰ দিন ঘোষণা কৰিব চালক সন্থাই। জুবিন গাৰ্গৰ সংগীত অনুষ্ঠানত উত্তপ্ত পৰিস্থিতি। হয় বন্ধু বান্ধৱীসকল, জুবিন গাৰ্গে হাজাৰবাৰ মানা কৰাৰ পিছতেও বহুত যুৱকে উদ্যানদলি কৰে, চকী ভাঙে, জোতা চেণ্ডেল দলিয়ায়। হয় বন্ধু বান্ধৱীসকল, ক'ত ঘটিছে এই ডাঙৰ ঘটনা? উদণ্ড দৰ্শকে ভাঙি চুৰমাৰ কৰিলে চকীসমূহ, দৰ্শকৰ অতপালিয়ে ল'লে ভয়ংকৰ ৰূপ। সংগীত অনুষ্ঠান চাবলৈ আহিছিল হাজাৰ হাজাৰ লোক। জুবিন গাৰ্গৰ গীতত নৃত্যৰ নামত একাংশই চলালে দংশলীলা। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ মোতায়েন কৰা হয় আৰক্ষী অৰ্ধসামৰিক বাহিনী। উদ্বানদলি নকৰিবলৈ বাৰে বাৰে আহ্বান জনালে জুবিন গাৰ্গে। জুবিনৰ অনুৰোধ লৈ কাণখাৰি নকৰিলে উদণ্ড যুৱকে। দেৰগাঁৱত নিশা জুবিন গাৰ্গৰ সংগীত অনুষ্ঠানত এই ভয়ংকৰ ঘটনা হোৱাৰ দেখা যায়। জুবিন গাৰ্গৰ সংগীত অনুষ্ঠানত এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। মুছলমানৰ সুবিধাৰ্থে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লৈছে এক বিশেষ পদক্ষেপ। হয় বন্ধু বান্ধৱীসকল, নতুন বছৰত মুছলমান জনতালৈ বৃহৎ সুবিধা আগবঢ়াইছে মোদী চৰকাৰে। কি এই সুবিধা সবিশেষ জনাইছো। নতুন বছৰত মুছলমান ৰাইজলৈ মোদী চৰকাৰৰ বৃহৎ উপহাৰ। সৌদি আৰৱৰ সৈতে বিশেষ চুক্তি মোদী চৰকাৰৰ। 2024ৰ পৰা ভাৰতৰ 1.75 লাখ লৈ মুছলমান জনতা যাব পাৰিব হজলৈ। ইয়াৰ পূৰ্বে ভাৰতৰ পৰা মাত্ৰ 1.40 লাখ মুছলমান জনতা হজলৈ যাব পাৰিছিল। এতিয়াৰ পৰা কেৱল পুৰুষেই নহয় পূৰ্বতকৈ অধিক মুছলমান জনতা যাব পাৰিব হজলৈ। মহিলা হজযাত্ৰীক বিশেষ সুবিধা প্ৰদানৰ লক্ষ্যৰে এই চুক্তিত স্বাক্ষৰ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ভাৰতীয় হজযাত্ৰীয়ে আৰবত লাভ কৰিব বিশেষ চিকিৎসা সেৱা। জেদ্দাত চৌদি মন্ত্ৰী তৌফিক বিন ফাউজানৰ সৈতে চুক্তিত স্বাক্ষৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ। নতুন বছৰত মুছলমান ৰাইজলৈ মোদী চৰকাৰৰ এই বিশেষ উপহাৰ। সংখ্যালঘু মুছলমানক দিয়া হ'ব ই ৰিক্সা। কিদৰে কৰিব আবেদন আৰু কি কি বস্তুৰ বাবে আবেদন কৰিব পাৰিব? বেটাৰী গাড়ীৰ পৰা আৰম্ভ কৰি আৰু বহুতকেইটা উপহাৰ আগবঢ়াব চৰকাৰৰ ফালৰ পৰা।
সবিশেষ জানাইছো বিধেয়কটো অলপ স্কিপ নকৰিব ৰাজ্যৰ সংখ্যালঘুৰ বাবে এটা বিখত আঁচনি সংখ্যালঘুৱে লাভ কৰিব বিনামূলীয়া ই ৰিক্সা সংখ্যালঘু উন্নয়ন বোৰ্ডে প্ৰকাশ কৰিছে কেইবাখনো আঁচনি ধৰ্মীয় সংখ্যালঘুক ই ৰিক্সাৰ বাবে দিব 80% চৰকাৰী অনুদান দিয়া হ'ব বিনামূলীয়া চিলাই মেচিনো পেপাৰ প্লেট তৈয়াৰ কৰা মেচিনো দিয়া হ'ব বিনামূলীয়াকৈ কোনে কোনে কৰিব পাৰিব ইয়াৰ আবেদন সবিশেষ জানি লওক আবেদনকাৰীৰ বাৰ্ষিক আয় 3 লাখৰ অধিক হ'ব নোৱাৰিব আবেদনকাৰীয়ে অনলাইন যোগে কৰিব পাৰিব আবেদন বিচৰা নথি পত্ৰ অনলাইনতে কৰিব লাগিব আপলোড 17 জানুৱাৰীৰ ভিতৰত কৰিব লাগিব আবেদন amdb.assam.gov.in গৈ আপুনি আবেদন কৰিব লাগিব আবেদনকাৰীসকল ধৰ্মীয় সংখ্যালঘু হ'ব লাগিব পঞ্চম শ্ৰেণীৰ উত্তীৰ্ণসকলে ই ৰিক্সাৰ বাবে কৰিব পাৰিব আবেদন লগতে বয়স 18ৰ পৰা 50 বছৰ হ'ব লাগিব চিলাই মেচিন পাবলৈ হ'ব লাগিব পঞ্চম শ্ৰেণীৰ উত্তীৰ্ণ ৰাজ্যৰ সংখ্যালঘুৰ বাবে এই বিশেষ আঁচনি গ্ৰহণ কৰিছে সংখ্যালঘু বোৰ্ডে হয় বন্ধু বান্ধৱীসকল আপুনি যদি এতিয়াও আবেদন কৰা নাই তেনেহ'লে আবেদন প্ৰক্ৰিয়াটি সোনকালে আৰম্ভ হৈছে আপুনি সোনকালে আবেদন কৰি লওক